পাকিস্তানৰ অলিয়ে গলি এতিয়া আৰম্ভ হৈছে প্ৰতিবাদ। পাকিস্তানৰ নিৰ্বাচনক কেন্দ্ৰ কৰি পিটিআইৰ নেতা কৰ্মীয়ে দেশখনত প্ৰতিবাদ সাব্যস্ত কৰিছে। 8 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা নিৰ্বাচনৰ পিছতে 3 দিন ধৰি দেশখনত ভোটগণনা অব্যাহত আছে, কিন্তু ফলাফল এতিয়াও ওলোৱা নাই, যাৰ ফলত ক্ষুব্ধ হৈ পাকিস্তান তেহৰিক ই ইনচাফ দলৰ নেতাকৰ্মীসকলে কৰাচীৰ নিৰ্বাচন আয়োগৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে। পাকিস্তান তেহৰিক ই ইনচাফ নামৰ এই দলটোৰ নেতৃত্বত আছে ইমৰান খান। ইমৰান খান সম্প্ৰতি কাৰাৰুদ্ধ, বিভিন্ন গোচৰত দোষী সাব্যস্ত কৰি কাৰাৰুদ্ধ কৰি ৰখা হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খান। পাকিস্তান তেহৰিক ই ইনচাফ দলটোৰ নেতাকৰ্মীয়ে যি প্ৰতিবাদ সাব্যস্ত কৰিছে, সেই প্ৰতিবাদী লোকসকলক আঁতৰাই পঠোৱাৰ বাবে দেশখনৰ অৰ্থাৎ পাকিস্তানৰ নিৰাপত্তাৰক্ষীয়ে গুলী চালনা পৰ্যন্ত কৰিবলগীয়া হৈছে। আৰু এই গুলী চালনাত ইতিমধ্যে এগৰাকী মহিলা আহত হোৱা বুলি দেশখনৰ পৰা খবৰ পোৱা হৈছে। পাকিস্তানৰ নিৰ্বাচন আৰু পৰৱৰ্তী সময়ৰ ভোটগণনাৰ সময়ত ব্যাপক ৰিগিং হোৱাৰ অভিযোগ উত্থাপন কৰি পাকিস্তান তেহৰিক ই ইনচাফৰ নেতাকৰ্মীয়ে এই প্ৰতিবাদ আৰম্ভ কৰিছে। পাকিস্তানৰ এই সাধাৰণ নিৰ্বাচনত পিটিআই তথা পাকিস্তান তেহৰিক ই ইনচাফ নামৰ এই দলটোৱে এতিয়ালৈকে 93খন আসনত জয় সাব্যস্ত কৰিছে। দ্বিতীয় স্থানত আছে পাকিস্তান মুছলিম লীগ নৱাজ অৰ্থাৎ PMLN দলটো। নৱাজ শ্বৰীফ নেতৃত্বাধীন এই দলটোৱে এই পৰ্যন্ত লাভ কৰিছে 78 অৰ্থাৎ 78খন আসন। তাৰোপৰি PPP তথা পাকিস্তান পিপলছ পাৰ্টিয়ে লাভ কৰিছে 54খন আসন, 54খন আসন। পাকিস্তান তেহৰিক ই ইনচাফ নামৰ দলটোৱে যদিও সৰ্বাধিক আসন লাভ কৰিবলৈ সক্ষম হৈছে, তথচ 336খন আসন থকা পাকিস্তানৰ সংসদত সংখ্যাগরিষ্ঠতা লাভ কৰিবলৈ বহুদূৰ বাকী। পাকিস্তানৰ 336খন আসন থকা পাকিস্তানৰ সংসদৰ 266জন সাংসদ পোনপটীয়াকৈ নিৰ্বাচিত হয়। এইবাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে 265খন আসন। পাকিস্তানৰ নিৰ্দলীয় লোকসকলে যদি চৰকাৰ গঠন কৰিবলগা হয় তেতিয়াহ'লে তেওঁলোকে কোনো এটা ৰাজনৈতিক দলত যোগদান কৰিব লাগে, তেতিয়াহে তেওঁলোকে সংসদলৈ মনোনীত কৰাৰ অৰ্থাৎ মহিলা আৰু সংখ্যালঘু লোকক মনোনীত কৰাৰ ক্ষমতা। পাকিস্তান তেহৰিক ই ইনচাফে ইতিমধ্যে পৰিকল্পনা কৰিছে যে তেওঁলোকে 3 দিনৰ ভিতৰত অৰ্থাৎ নিৰ্বাচনৰ ফলাফল ঘোষণা 3 দিনৰ ভিতৰত কোনো এটা দলত যোগদান কৰি ল'ব, তেতিয়া তেওঁলোকে মহিলা আৰু সংখ্যালঘু সাংসদসকলক মনোনীত কৰাৰ ক্ষমতা লাভ কৰিব, তেতিয়াহে তেওঁলোকে 336খন আসনৰ ভিতৰত 369খন আসন লাভ কৰি চৰকাৰ গঠনৰ দিশত আগবাঢ়িব। ইতিমধ্যে পাকিস্তান তেহৰিক ই ইনচাফৰ নেতা গৌহৰ খানে ঘোষণা কৰিছে যে তেওঁলোকে সংখ্যাগরিষ্ঠতা লাভ কৰিছে। আশ্চৰ্যকৰভাৱে PMLN-ৰ নেতা নৱাজ শ্বৰীফেও ঘোষণা কৰিছে যে তেওঁলোকে পাকিস্তানত সংখ্যাগরিষ্ঠ দল হিচাপে আত্মপ্ৰকাশ কৰিছে। চৰকাৰ কোনে গঠন কৰে সেয়া দূৰৰ কথা, কিন্তু পাকিস্তান চলিছে, নিৰ্বাচনক লৈ পাকিস্তান চলিছে। নিৰ্বাচনত ভোটদান কৰাৰ পিছতো আশানুৰূপ ফলাফল লাভ নকৰাত ক্ষুব্ধ হৈ আছে পাকিস্তানী জনতা। লাহে লাহে প্ৰতিবাদ আৰম্ভ হৈছে, এই প্ৰতিবাদে দেশখনক কলৈ লৈ যায় সেয়া নিশ্চয় সময়।